বন্ধুসকললৈ মই শুভেচ্ছা জনাই মোৰ আজিৰ আন এটি ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। আজিৰ ভিডিঅ'টোত মই দহি কেনেদৰে গুঠিম তাৰ এটা ভিডিঅ' আগবঢ়াইছোঁ। আপোনালোকে চাওকচোন। মই এখন বগা চাদৰ হয়, তাত মই ৰঙা সূতা দি যে দেখুৱাইছিলোঁ নেচা ৰঙা সূতা দি মই দহি গুঠিম আৰু ৰঙা গুলি দি পেলাই চাৰিডলীয়াকৈ ডাঙৰ বেজি এটাত মই সুমুৱাই লৈছিলোঁ আৰু নেচা সূতাখিনি মই দহি গুঠা সূতাৰ সাইজত মানে মুঠাটোৰ সাইজত মই ভাগকৈ লৈছিলোঁ নেচাখিনি। এয়া মই নেচা সূতাৰ পৰা ভাগ কৰি থোৱা নেচাৰ এটা ভাগ আনিলোঁ আৰু এয়া নেচা ভাগ আৰু এই বেজি দি পেলাই মই আঁচলৰ এটা মূৰত মই গাঁঠি দি ল'লোঁ সূতা উলিয়াই পেলাই আৰু সেই সূতা দুডালৰ মাজেদি মই নেচা সূতা খিনি সুমুৱাই পেলাই মই আৰু 4-5টামান গাঁঠি দিলোঁ। 4-5টা গাঁঠি দিলে কি হয়, তেতিয়া মানে টানি ধৰে, কেতিয়াও ওলাই অহাৰ সম্ভাৱনা নাথাকে। মই এনেদৰে আকৌ দহি নেচাৰ 2টা মূৰ গোটাই পেলাই এতিয়া মই সেই বেজি যে সুমুৱাই থৈছিলোঁ ৰছীডাল দি পেলাই মই বেজিটো সুমুৱাই থোৱাতে থাকিছোঁ, বেজিটো উলিয়াই পেলোৱা নাই। গাঁঠিটো দিবলৈ সহজ হয়। এনেদৰে মই সেই নেচা সূতাখিনি 2টা মূৰ পকাই পেলাই ধুনীয়াকৈ মই আঁতি 4-5টামান গাঁঠি দি দিলোঁ। ইফালে সিফালে কিউ চাইডে পকাই পেলাই গাঁঠি দি দিলোঁ আৰু মানে টানি দিলে মানে কি হয়, নেচাটো ধুনীয়াকৈ ফুলি উঠে আৰু মই একদম ধুনীয়াকৈ নেচাৰ মুঠাটো টানি ধুই পেলাই গাঁঠিকেইটা দি দিলোঁ। এয়া দেখিছেনে, মোৰ হৈয়ে গ'ল। তাৰপিছত ৰছীডাল মানে কি হয়, বেজিত লাগি থকা ৰছীডাল আকৌ মই দহিটোৰ ভিতৰেদি সোমাই উলিয়াই দিওঁ, নহ'লে আকৌ কোনোবা দিনা কি হয় ৰছীডাল আকৌ দাং খাই থাকে। সেইকাৰণে মই ভিতৰেদি সোমোৱাই পেলাই উলিয়াই দিওঁ দহি ৰছীখিনিৰ লগত মিলি যোৱাকৈ। এতিয়া চাবচোন, মোৰ দহি গুঠাটো হৈ গ'ল। এইটো দহি গুঠা তাৰপিছত কেঁচি দি পেলাই এটা আন্দাজত মই যিটো আন্দাজত মই দহিটো বটিম সেইটো আন্দাজত মই নেচাখিনি কাটি দিলোঁ। কাটি দিয়াৰ পিছত চাওকচোন, এয়া কি ধুনীয়াকৈ যদি আগাগৰীয়া সূতা থাকে সেইখিনি অলপ কেঁচি দি পেলাই কাটি দিলে হ'ল। মোৰ এয়া এটা দহি গুঠা হৈ গ'ল। মই পিছতো দহি গুঠিম সেই একেদৰে বেজি দি পেলাই সোমোৱাই ৰছীডাল মই 2টামান গাঁঠি দি ল'ম। তাৰপিছত আকৌ নেচাখিনি সোমোৱাই এই ৰছী দুডালৰ মাজেদি নেচাখিনি সোমোৱাই, যিখিনি মই নেচা থৈছিলোঁ দহি গুঠিবৰ কাৰণে, এয়া নেচাখিনি সোমোৱাই পেলাই মই আকৌ 3-4টামান গাঁঠি দিম। গাঁঠি দিয়াৰ পিছতে আকৌ 3-4টা গাঁঠি দিয়াৰ পিছতে মই 2টা নেচাৰ মূৰ মানে একগোট কৰি পেলাই তাৰপিছত ৰছীডাল দি আকৌ টানি পকাই গাঁঠি দি দিম। তেতিয়াহে মানে দহিটো ফুলি উঠে। মই সেই কাষৰ দহিটো যিটো আন্দাজত মই দীঘল কৰিছোঁ সেই আন্দাজতে জোখটো চাই পেলাই দীঘল কৰিম, যেন সূতাখিনিও অপব্যয় নহয় আৰু বেছিকৈ কেঁচি দিও কাটি থাকিব নালাগে। মই সেইটো আন্দাজতে চাই পেলাই মই এনেদৰে দীঘল কৰি লৈছোঁ যিটো জোখ হয় আৰু তাৰপিছত সেই বেজি লাগি থকা সূতাডাল দি মই ধুনীয়াকৈ টানি পকাই আৰু এটা হাতেৰে মই দহিটো হেঁচা মাৰি ধৰি আছোঁ আৰু তেনেদৰে টানি পকাই পেলাই খুব ধুনীয়াকৈ গাঁঠি দি দিম। টানি কেইবাবাৰো পকাই গাঁঠি দি দিলে দহিটো ফুলি উঠিব। আৰু প্ৰথম শিকাৰুসকলৰ অকণমান দিগদাৰ হয়। ময়ো এই চাদৰখন এবাৰ প্ৰথম দহি বটিছোঁ। এই চাদৰখনত বুলিয়েই নহয়, মই দহি বটা কামটোৱেই প্ৰথম কৰিছোঁ এইবাৰ, সেইকাৰণে আপোনালোকলৈ আগবঢ়ালোঁ। প্ৰথম মানুহৰ অকণমান পাজল লাগে। ধৰক 10টামান দহি বটাৰ পিছত, দহি গুঠি দিয়াৰ পিছতে সেই পাজলবিলাক ভাঙি যায় আৰু নিজৰ এটা আইডিয়ালৈ আহি যায় কেনেকৈ কি কৰিব পৰা যায়। মই এনেদৰে কেইবাটাও দহি বটাৰ পিছতহে মোৰ নিজৰ আইডিয়ালৈ আহিছিল আৰু তেতিয়া অতি সোনকালে হৈ গৈছিল। নজনাকৈও এতিয়া সোনকালে হৈছে, ইমান কম সময়তে হৈ গৈছে, কিন্তু জানিলেতো আৰু সোনকালে হ'ব। এয়া চাওকচোন, মোৰ 2টা দহি বটি হৈ গ'ল কি ধুনীয়াকৈ। আৰু ৰছীখিনি ওলাই থকা নিচিনা গম পালে কেঁচি দি কাটি দিলেই হ'ল এটা চাইজত, তেতিয়া বহুত ভাল লাগিব। মই আপোনালোকৰ সুবিধাৰ বাবে আৰু এটা দহি গুঠি আপোনালোকক দেখুৱাই দিছোঁ। দহি গুঠা কামটো আগতে বহুত টান বুলি ভাবিছিলোঁ। যেতিয়া গুঠিবলৈ আৰম্ভ কৰিছোঁ তেতিয়া হয়তো মনলৈ বহুত ভাৱ হৈছে, এইটো দেখোন একেবাৰে সহজ কথা, ইমান টান কথা নহয়। কিন্তু আগতেতো দহি গুঠিব লাগিব, কেনেকৈ বা গুঠে, দৰ্জী তাত দিওঁতেও যায়গৈ বহুতখিনি পইচা। এতিয়াতো আজিকালি 200 টকাই লয়। তাৰ সলনি আপোনালোকে সূতাখিনি আনি, নেচা সূতা বহুত কমতে পোৱা যায় দোকানত, নেচা সূতা আনি ঘৰতে দহি বটি চাবচোন, তেতিয়া বহুত ভাল হ'ব। নিজৰ আন্দাজত নিজেই ধুনীয়াকৈ দহিখিনি বটিব পৰা যায়।
তাৰ লগত ফুলৰ লগত মিলাই মিলাই ৰংটো আনিলেই হ'ল কিন্তু সেয়াই কিন্তু আমি আমাৰ নিজৰ সুবিধাৰ কাৰণে দৰ্জী তাত দহি বটিবলৈ দিওঁ এতিয়া আপোনালোকে এপাক চাবকচোন ময়ো প্ৰথমতে বহুত টান পাইছিলোঁ কিন্তু যেতিয়া গুঠিবলৈ ল'লোঁ তেতিয়াহে ভাবিছোঁ একেবাৰে সহজ কাম মই মানে কি হ'ল আজি কেমেৰাটো লোৱা অকণমান অসুবিধা হোৱাৰ কাৰণে দহিখিনি ভালকৈ আপোনালোকৰ আগত ফুটি নুঠিলে মই আন এখন চাদৰো আপোনালোকক দেখুৱাম আন এখন চাদৰ দহি বটোতো মই আপোনালোকলৈ ভিডিঅ' কৰি থৈছিলোঁ সেইখনো মই ইয়াতে আজি দেখুৱাম আপোনালোকে চাই চাবচোন মোৰ দহি বটাটো হৈছেনে বাৰু ভাল লাগিছেনে বাৰু আপোনালোকৰ ভাল লাগিলেও কমেণ্ট কৰিব বেয়া লাগিলেও কমেণ্ট কৰিব তেতিয়া বহুত ভাল লাগিব নহয় জানো আপোনালোকৰ লাইক কমেণ্ট শ্বেয়াৰে আমাক বহুত উৎসাহ যোগায় বন্ধুসকল মোৰ ভিডিঅ'টো চাই আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে মোৰ ফেচবুক পেজটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব বন্ধুসকল আপোনালোকৰ মৰম চেনেহে আমাক আগুৱাই নিয়াত বহুত উৎসাহ যোগায় দেখিছেনে মোৰ এই 3টা দহি বটি অতি কম সময়তে হৈ গ'ল বহুত ভাল লাগিছে নহয়নে দহি বটা কামটো ইমান উজু বুলি আগতে ভবাই নাছিলোঁ প্ৰথমতে বহুত টান টান বুলি ভাবি আছিলোঁ মই আৰু এখন চাদৰ যে বটাৰ কথা কৈছিলোঁ সেইখনো আপোনালোকক দেখুৱাই দিছোঁ চাওকচোন এই চাদৰখনো বগা ৰঙৰ চাদৰে এইখনত কিনোতে এই সৰু সৰু বগা দহিটো আছিলে মই আৰু কাটি দিয়া নাই কিন্তু এইটো মই কাটি দিম একেবাৰে সৰু সৰু দেখি বেয়া লাগে কাৰণে সেই জোখটো মানে সেই বগা দহিটোৰ কাষে কাষে মই ৰঙা দহি বটিছোঁ মানে দহিখিনি বটি হোৱাৰ পিছত মানে বগা দহিখিনি মই কাটি দিম চাওকচোন মই এটা চাইজত সেই ৰঙা দহিখিনি বটিছোঁ ধুনীয়া লাগিছেনে বাৰু এয়া তেনেদৰে মই বেজি দি পেলাই সেই চাদৰখনৰ মূৰত গাঁঠি দিবৰ কাৰণে ৰছীডাল সোমোৱাই লৈ পেলাই তাৰপিছত নেচা সূতাখিনি সোমোৱাই তাৰপিছত আকৌ নেচা সূতাখিনিৰ ওপৰত সেই সোমোৱাই দিয়া ৰছীডালে 2-3টামান গাঁঠি দি পেলাই আকৌ নেচাৰ 2টা মূৰ একলগ কৰি ধুনীয়াকৈ আঁতি ধৰি টানি গাঁঠি কেইটামান দি দিলোঁ গাঁঠিকেইটা দি দিলে মানে কি হয় দহি মূৰটো ধুনীয়াকৈ ফুলি উঠে আৰু দেখাত ভাল লাগে দেখাত বহুত ধুনীয়া লাগে নহয়নে এয়া চাওকচোন মই কি ধুনীয়াকৈ বেজি দি পেলাই এই 2টা মূৰ ধৰি পেলাই আঁতি ধৰি পেলাই ধুনীয়াকৈ গাঁঠিটো দি দিলোঁ প্ৰথম মানে কি হয় জানেনে ৰছীখিনি অকণমান কমাই ল'ব লাগে বেজিত সোমোৱা ৰছীখিনি মই নাজানিলোঁ যে প্ৰথমতে অলপ বেছিকৈ লৈ ল'লোঁ লৈ লোৱাৰ কাৰণে কি হয় ৰছীখিনি টানি ধৰোঁতে অলপ জঁট খাই লাগি ধৰে সেই জঁট খাই লাগিবই প্ৰথম কাৰণে কিন্তু তথাপিতো বেজিৰ সোমোৱা গুলিখিনি মানে অলপ কমাই ল'ব লাগে চুটিকৈ ল'ব লাগে মানে তেতিয়া জঁট খাই নালাগে আৰু জঁট নাখালে কি হয় জানেনে সোনকালে হয় নহ'লে জঁট খালে সেই জঁটবিলাক ভাঙি থাকোঁতে দেৰি হয় এয়া মই কেঁচি দি কাটি দিলোঁ কাটি দিয়াৰ পিছত চাওকচোন চাইজত হৈছেনে নাই ইটোৰ লগত সিটো মিলাই চালোঁ মিলাই চোৱাৰ পাছত চাইজত হৈছেনে নাই তেতিয়া মানে আগাগুৰিয়া হৈ থাকিলে কাটি দিব পাৰি মই আৰু এটা দহি আপোনালোকৰ সুবিধাৰ কাৰণে গাঁঠি পেলাই দেখুৱালোঁ চাওকচোন আপোনালোকৰ ভাল লাগেনে বাৰু বেয়া লাগিছে মই এনেদৰে এই দহিটো আকৌ সেই ৰছীডালত ধুনীয়াকৈ গাঁঠি দি পেলাই 2টা মূৰ আকৌ টানি আঁতি ধৰিম চাওকচোন 2টা মূৰ টানি আঁতি ধৰি ধুনীয়াকৈ বান্ধি দিম বান্ধি দিলে ধুনীয়াকৈ ফুলি উঠিব সেই দহিবিলাক গুঠি থাকোঁতে মোৰ কি হৈছে ইটো পিছত সিটো আকৌ গাঁঠি দি থাকিবলৈ মন গৈ আছে তেতিয়া মানে ভাল লাগিছে আপোনালোকৰ মানে যেতিয়া এখন চাদৰ কৰি হ'ব তেতিয়া এইখন চাদৰ কৰিবলৈ মন যাব ইমান টান কামো নহয় আৰু ইমান টানো নালাগে কৰি পেলাই কৰি থাকিলে সহজ হৈ যায় কামবিলাক আৰু নিজৰ সুবিধাৰ কাৰণে নিজৰ ভাল লগাৰ কাৰণে নিজে যিটো চাইজত বিচাৰে দহিটো গুঠিব পাৰে চাবচোন আপোনালোকে নিজে ঘৰত গৈ আনক দিয়াতকৈ তেতিয়া নিজে কৰিলে নিজৰো এটা আইডিয়া হ'ব ভাল লাগিব মইতো আগতে আনতেই দিওঁ এতিয়াও আনকে দিছিলোঁ কিন্তু বৰ্তমান বোলো নাই নিজে অলপ যত্ন কৰি চাওঁচোন নিজে যত্ন কৰি চোৱাত দহিটো ধুনীয়াকৈ হৈ উঠিছে নিজৰ কাপোৰকেইখনেই অন্ততঃ কৰিব পৰা যাব নহয় জানে বন্ধুসকল চাওকচোন দহিকেইটা মোৰ ভাল লাগিছেনে যদি আপোনালোকৰ ভাল লাগিছে মোক কমেণ্ট নকৰাকৈ নাথাকিব আকৌ দেই আজিলৈ আহোঁ বাৰু দিয়ক